দয়া নাই, ক্ষমা নাই, মানৱতাৰো কথা নাই। যিকোনো মূল্যৰ বিনিময়ত ধ্বংস কৰিব হামাছক। ইয়াত মানৱতাৰ কোনো প্ৰশ্ন নাহে, স্পষ্ট কৰিলে ইজৰাইলে। দয়া নাই, ক্ষমা নাই, মানৱতাৰো কথা নাই। যিকোনো প্ৰকাৰে হামাছক ধূলিস্যাত কৰাৰ লক্ষ্য ইজৰাইলৰ। বিমান আক্ৰমণৰ সমান্তৰালকৈ গাজা দখল অভিযানত নামিছে ইজৰাইলী সেনা। টেংক, মৰ্টাৰ আৰু বোমাত ধাৰাবাহিক আক্ৰমণৰ প্ৰকোপ ইতিমধ্যে গাজাৰ দক্ষিণাঞ্চল এৰিছে প্ৰায় 10 লাখ পেলেষ্টাইনী নাগৰিকে। বিধ্বস্ত গাজাৰ চৌদিশে বিয়পিছে দুৰ্গন্ধ। ধ্বংসাৱশেষৰ মাজত পৰি ৰৈছে দমে দমে মৃতদেহ। যি দৃশ্য দেখি সিঁয়ৰি উঠিছে ৰাষ্ট্ৰসংঘৰ মানৱাধিকাৰ কৰ্মী। পৰিয়ালক মৃতদেহ চমজাই দিবলৈ আনকি বেগৰো নাটনি হৈছে গাজাত। কিন্তু ইমানৰ পাছতো ইজৰাইলৰ সেনাই মোকলাব পৰা নাই হামাছে পণবন্দী কৰি থোৱা 199 জন লোকক। সোমবাৰে পুৱা জৰুৰীকালীন চৰকাৰৰ প্ৰথম বৈঠকত এই তথ্য প্ৰকাশ কৰি যিকোনো মূল্যৰ বিনিময়ত হামাছক ধূলিৰ লগত মিলাই দিয়াৰ চূড়ান্ত সিদ্ধান্ত কৰিলে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৱে। বিপৰীতে সোমবাৰে পুৱা মানৱতাৰ খাতিৰত সাময়িকভাৱে ইজৰাইলে যুদ্ধবিৰতি ঘোষণা কৰা বুলি দাবী কৰিছিল ইজিপ্ত প্ৰশাসনে। কিন্তু একেখন বৈঠকত ইজিপ্তৰ এই দাবী সহজোৰে নস্যাত কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে। হামাছক উৎখাত কৰাৰ প্ৰশ্নত মানৱতাৰ কোনো কথা নাহে বুলি স্পষ্ট কৰিলে ইজৰাইলে। 10ম দিনাও চলি আছে তুমুল গোলাবৰ্ষণ। ইতিমধ্যে ধূলিৰ লগত মিহলি হৈ গৈছে শ শ অট্টালিকা। মৃত্যু হৈছে 3,900 জন লোকৰ। ঘূণীয়া হৈছে 9,700 জন লোক। 1,300 জন ইজৰাইলৰ নাগৰিক নিহত হোৱাৰ বিপৰীতে যুদ্ধই প্ৰাণ লৈছে 2,750 জন পেলেষ্টাইনী লোকৰ। ৰণচালীৰ মাজতে ইজৰাইল এৰিবলৈ হাইফা বন্দৰত ভিৰ কৰিছে শ শ মাৰ্কিন নাগৰিকে। যুদ্ধৰ পৰিপ্ৰেক্ষিতত বিমান সেৱা বাতিল কৰাৰ বাবেই হাইফাৰ পৰা চাইপ্ৰাছলৈ সাগৰীয় পথেৰে ৰাওনা হৈছে মাৰ্কিন নাগৰিকৰ দলটো। ইতিমধ্যে ইজৰাইল হামাছৰ যুদ্ধত আমেৰিকাও চামিল হোৱাৰ দাবী ইৰাণৰ। বিপৰীতে ইৰাণৰ প্ৰৰোচনাত হিজবুল্লাহ যুঁজাৰুৱে উত্তৰ সীমাত আক্ৰমণ কৰাৰ প্ৰতি অভিযোগ ইজৰাইলৰ। হিজবুল্লাৰ ধাৰাবাহিক বোমাবৰ্ষণৰ বাবে লেবানন সীমাৰ পৰা ইজৰাইলে আঁতৰাই নিছে হাজাৰ হাজাৰ নাগৰিকক। হিজবুল্লাহ আৰু ইৰাণৰ সহায়ৰ পাছতো ইজৰাইলৰ আক্ৰমণ প্ৰতিহত কৰিব পৰা নাই হামাছে। নিজেই চপাই লোৱা এই যুদ্ধত পৰিত্ৰাণৰ কোনো উপায় নেদেখি চীনৰ কাষ চাপিছে পেলেষ্টাইন প্ৰশাসন। এই যুদ্ধ শীঘ্ৰেই বন্ধ কৰিবলৈ চীনত থকা পেলেষ্টাইনৰ ৰাষ্ট্ৰদূত ফৰিছ মেহদাবীয়ে সহায় বিচাৰিছে বেইজিং প্ৰশাসনৰ। অদ্যপি কিন্তু মধ্যপ্ৰাচ্যৰ যুদ্ধৰ বিষয়ত নিমাতে আছে চীন। 7-17 আমেৰিকাৰ হস্তক্ষেপত কিছুদিনৰ ভিতৰতে মধ্যপ্ৰাচ্যৰ এই নতুন মানচিত্ৰ অংকনৰ অৰ্থে সৰ্বশক্তি প্ৰয়োগ কৰিছে ইজৰাইলে।